নোখোৱা কেলে এতিয়া ৰাতিপুৱা জলপান খাই আহিছা নেকি চাহ তাহন খালা নে আৰু তুমি ভালকে পঢ়িবা দেই দেখিছে বিৰাট ধুনীয়া আজি প্ৰায় তিনি চাৰি দিন মান হল ইয়াত চিত্ৰ অংকন কৰিছে খুব এটা ভাল লগা দিছো আৰু ভাল লাগিছে অসমৰ পৰা এনেকে ঘৰ টাৰ্ণিং আৰু আপোনালোকে গোটেই ভাগ দেখিছে আৰু ইয়াত পোন প্ৰথমতে মই আপোনালোকক এটা কথা কব বিচাৰিছো ইয়াত যাতে কোনো কেতিয়াও একো কাৰণত যাতে নিপিকাব কেৱল আমাৰ অসমখন দিনক দিনে আমি শুৱনি কৰি গৈ থাকিব লাগিব আৰু আমি জিলিকা কৰিব লাগিব বেলেগতকে বেলেগ অসম অসমখন গঢ়ি তোলা আমাৰ দায়িত্ব আৰু কৰ্তব্য আৰু ইয়াত চাফ চিকুণ কৰি ৰখাটো আমাৰ অকল আপোনাৰ মোৰে কাম নহয় সকলো ইয়াত যোন যেনেকে আহে যাতে ইয়াত পিক পিক নেপেলাই গোট কাষ আৰু গোট কাপ প্ৰেমী ৰাইজলে কৈছো গোট কাষ খোৱাটো খাব নালাগে বা খাইছে আপোনালোকৰ পাৰ্চনেলি মেটাৰ বিশেষকে আপোনালোকে গোটটা খাই পিকাই নিদিব আৰু পিকাই দিলে খুব বেয়া দেখায় আৰু যেনেকে আপোনালোকে ঘৰখন চাফ চিকুণ কৰি ৰাখিব বিচাৰে ৰাখে আৰু আপোনালোকৰ হোৱা ৰুমটোত সৌন্দৰ্য হৈ থকা ৰুমটোত আপোনালোকে জানো পিকাই দিব কেতিয়াও নিপিকা তেনেদৰে এই ব্ৰীজখনো ভাবিব আছে টাইগাৰে কামুৰি চাওঁ মৌ যুঁজ যে আচলতে আমি প্ৰতিযোগিতা হ'লে মহক যুঁজ দিওঁ কিন্তু মহক যুঁজ দিয়াৰ প্ৰতিযোগিতা হ'লে মহক যুঁজ দিয়ালে যিটো চাই ভাল লাগিব সেই চাই চাই ভাল লগাটো মাদকতা তাত নাই নিজে নিজে অটো কানেক্ট হিচাপে যেতিয়া মহে যুঁজ কৰিব সেইটো চাই খুব ভাল লাগে আপোনালোকে ম'হৰ যুঁজ মানে অট'মেটিক নিজে নিজে মহ মহে যোঁজাৰ চাইছেনে মানুহে আমি ধৰি লওক ধৰি বান্ধি আহি যুঁজ কৰাওঁ সেইটো চাই ভাল নালাগে নাই নাই ধুনীয়াকে এটা ঢোল বনাই থৈছে আৰু পেপা আহ আৰু আমাৰ বিহু বিহু হৈছে অসমীয়া আৱেগ বিহু হৈছে অসমীয়াৰ অনুভূতি বিহু হৈছে অসমৰ অসমৰ অসমীয়াৰ অস্তিত্ব বিহু আপোনাৰ ধৰি লওক গান এয়া বিহু বুলি কওঁতে মোৰ নোম ডাং খাই গৈছে বিহু গান শুনি খুব ভাল পাওঁ আপোনালোকে বিহু গান শুনি ভাল পায় নে আৰু আগৰ দিনৰ বিহু আৰু এতিয়াৰ মাজৰ বিহু বহুত আকাশ পাতাল ডিফাৰেঞ্চ আগতে বিহুবোৰ খুব শুনি ভাল লাগিছিলে পুৰণা দিনৰ বিহু গান আমি যেতিয়া সৰু হৈ আছিলোঁ সেই গানবোৰ খুব এটা প্ৰেম ভাল পোৱা আছিল আজিকালি বিহু গানবিলাকৰ বেলেগলৈকে বেলেগতে হ'ল বৰ বেছি ৰিমিক্স ভাজাল মা মছলাবোৰ দি দিলে ভাল নালাগে অলপ চিম্পুল হ'ব লাগে বিহু গানবোৰ ভাল লাগে যেনেকে কঁঠাল খাবলে ভয় এঠা লাগে বুলি মৰম দিবলে ভয় হিয়া ভাঙে বুলি এ তেনেকুৱা আহ হাজাৰটা বিহুগীত আছে খুব ভাল লগা বিহুগীত আছে আৰু খুব এটা ধৰি লওক এক দুই তিনি চাৰি পাঁচ ছয় তেনেকে কেইবা কেইটাও লাইট আছে দুই চাৰি ছয় আঠ দহ দহটামান লাইট দিয়া হৈছে ৰাতি খুব সৌন্দৰ্য ভাল লাগিব আৰু আপোনালোকে যেতিয়া যান জঁটৰ সৃষ্টি হ'ব ভিৰ হ'ব গাড়ী ইয়াত আহি নৰস হ'ব অকণ অসুবিধা হ'ব মই খুব মৰ্ণিং টাইম আহি গাড়ী ৰখাইছোঁ মোৰ মৰমৰ গাড়ীখন এইখনেই অসমৰ বিভিন্ন অলিয়া গলিয়া চুকেকণে ঘূৰি ভিডিঅ' প্ৰস্তুত কৰিম আৰু ভিডিঅ'বিলাক আপোনালোকলৈ আগবঢ়াম আৰু আপোনালোকে মৰম দিব মই ইয়াত এনেকুৱা এটা নেচাৰেলি বতাহ মাৰি আছে টাউনীয়া এৰিয়া যদিও জেগা যদিও খুব ভাল লাগিছে আৰু এইফালে চাব

কিন্তু মানে পিকাই দিলে খুব দুখ লাগিব আৰু মোৰ এটা আহ্বান আৰু দাদা মই দুয়োজনে মিলি আৰু সমগ্ৰ অসমৰ ৰাইজে মিলি কৈছো অসমৰ অসমীয়াৰ অস্তিত্ব ইয়াত আছে এই অস্তিত্ব বোৰ জীয়াই থাকক পিকাই নিদিবা আৰু মাইনাজনীকাই নামটো ফটো মাৰিবা নেকি ঈদ আহিবা ন ঈদত ফটো মাৰিবা হা এই তোমালোকৰ হেৰি মাকো লৈ আহিব লাগিছিলে নাহে লাজ কৰিছে নে কি তোমাৰ এতিয়া এনে ধৰি লোৱা মহটোৰ লগত যুঁজিব মন কৰিছে নেকি এইটো মহ হয় যুজিব মন কৰিছা নেকি আৰু এইফালে চোৱা এইফালে সেই জাকৈ জাকৈ চিনি পাইছা নে জাকৈ এনেকে কৰি মাছ ধৰে যে মাছ এতিয়া খাবা নেকি তুমি নুখোৱা কেলে এতিয়া ৰাতিপুৱা জলপান খাই আহিছা নেকি চাহ তাহ অকণ খালানে আৰু তুমি ভালকে পঢ়িবা দেই অ